Yerpora ulai dekho guys, mozai sana sana loi aiso mixer ar polytechnic college dikhe aiso polytechnic college guys purkan utor mane mozai bele dauraba dauru mane moza lage gari o dauru bhal lage mozai bele oi guys botam hobo e botam hobo college polytechnic aro logote ya sub division ase eta dikhe aiso moi garo tamam daba maje gari tamam utam tamam udah itu oh bhai sahab signal mari se sub division hoy to ki moza memory card or problem dio se to loge loge mane off hoy jay guys tu to guys pika se mane pich pale ase mor haro rasta khadar paristhiti mane ene ko bya my god aro aji aji mane moi apnar loge ekta kotha kom apnar loge hoy to kichu mane bhabe video bona oti hohos mane ene hoy jay mane eta video একো কন্টেন্ট চন্টেন্ট নোহোৱাকৈ মানে যোনে বনায় ন যোনে মটো ব্লগ তেনেকুৱা কিবা কিবি বনাই থাকে একোবা গ'লে আৰু এই মটো ব্লগে বেছি অকলে কথা পাতি যায় থাক তেনেকুৱা ধৰণৰ বেছি মানে বহুত কষ্ট অকলে অকলে নিজে নিজে মানে কথা কৈ যায় দেখিব লাগে বাইকত কি কম কি নকম মানে এদিনীয়াকৈ হ'লেতো মানে নোলাবই কিছুমানৰ চ' ভিডিঅ' বনোৱা অতি সহজ নহয় আজি এটা কণ্টেণ্ট বনালে আৰু কালি কি বনাম সেনেকুৱা মানে ভাবিব লাগে আৰু মইতো মানে বহুত পইচা টকা এনে খৰচ হয় বেকাৰ ঘূৰি ঘূৰি মানে তেনেকুৱা কাৰণে মানে বাদে দিলোঁ চ' এনে মাজা মাজি মানে ইচ্ছা গ'লে মানে এটা দুটা বনাই থাকোঁ যিয়ে নহওক আপোনালোকে সদায় মানে ইমানখিনি যে হেল্প কৰিলে বহুত বহুত থেংক ইউ চ' মাছ ইমানখিনি মৰম পাম বুলি ভবা নাছিলোঁ মানে ইমানখিনি যে মৰম দিছে মোক বাপ ৰে বাপ এইফালে টাৱাং চাৱাং ৰাইড কৰি আহিলোঁ কলকাতাৰ ভিডিঅ'বিলাক মানে দিবই নোৱাৰিলোঁ কাৰণ ক'ত হেৰাই গ'ল মোৰ মানে মেমৰি দুটামান মানে মোবাইলো নাছিল ভণ্টিৰ মোবাইলটো লৈ গৈছিলোঁ চ' তেনেকুৱাকৈ মানে ইমান ঠিক নহ'ল এটাই ভিডিঅ' দিব গ'লে জাষ্ট ফ্লাইটত উঠাইছোঁ আৰু বনাম লাহে লাহেকৈ এটা দুটাকৈ হ'লেও দি যাম ৰাস্তা চোৱা না ৰাস্তা বৰষুণ মানে এদিন নাই দুদিন একেলিখৰে মানে বৰষুণ দিছে ক'ৰবাৰ মানে কালভাৰ গ'ল ক'ৰবাৰ ৰাস্তা গ'ল কাৰোবাৰ ঘৰ ডুবি গ'ল এনেকুৱা হৈ আছে এতিয়া আৰু ফেৰকা বজাৰত এনেই আহিছিলোঁ আমি এইটো ফুৰি যাওঁ বুলি আজি বহুত দিনৰ মূৰত বিকাশৰ গোপুৰ থকাৰ কাৰণে মানে গোপুৰ এটা ভিডিঅ' বনাইছা বুলি কেনেকুৱা লাগে চ' ল'ব লাগিব না আমিও মোৰ মানে মোবাইলটো লৈছোঁ যে লৈছোঁ মানে কেমেৰা একেবাৰে কাম নহয় সেইটো কাৰণে মানে বনাব ইচ্ছা নাযায় চ' ধুনীয়া ওপৰ ফালে চোৱা কি ক'লা ঘূৰি আছে ক'লা মাই গড যেনেকৈ মানে জ্ঞানীৰ পৰা যিমান শিকিবা মূৰ্খৰ পৰাহে বেছি শিকিবা মূৰ্খ এজনে মানে আল আল তাল বুকি দিব মানে আল তাল তো তাৰ পৰা মানে জ্ঞানীবিলাক মানে শিকি শিকি লয় দুষ্টু আছে জ্ঞানীবিলাক সেইটো কাৰণে কয় মূৰ্খই মানে যি টি কৈ দিব সঁচা কথা ক'ব মূৰ্খই আৰু সৰু ল'ৰাই সঁচা কথা ক'ব কিন্তু জ্ঞানীবিলাকে সদায় মিছা কথা ক'ব আৰু মূৰ্খৰ পৰাহে মানে শিকি লয় যিবিলাক নজনা কথা সেইবিলাক মানে এই জ্ঞানীবিলাকে মানে ইটো ভুল হ'ব এইটো তেনেকৈ মানে শিকি লয় সেইটোৱে আৰু মেইন কথাবোৰ ও ভাই পানী পানী কৰ দালা স্পীডত যাবলৈ যাব নোৱাৰো মাই গড এইটো পানী ৰে বাবা বিৰু আমাৰ এ চিমানে মানে এনেকুৱা এখন সৰু কাৰ ল'লে একদম ঘৰৰ পৰাই নোলোৱা হৈছে মানে তেল ভৰাব কেইটা মানি নোহোৱা হৈছে চিমানৰ লগ পাম চিমান ভাই অতি জলদি হা ও ভাই চাহাব চাপি লৈ আহিছে চাপি খেতিয়ে ঘৰ কামে খেতি কৰিব চাপি ঐ এটা ঐ চাপিটো কিমান ল'লা 200 ৱা 200 টকা এটা বাঁহৰ চাপি ভাবিছোঁ এতিয়া মানে ভাল হুৰ হুৰ হাৰ হাৰ কৰি মজা খেতি কৰিব আৰু এতিয়া হা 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 বিকাশৰ কইনাটো মানে দোকানত আছে বুলি আহিছোঁ চাই হওক আৰু বিকাশৰ কইনা আজি বিকাশৰ কইনা চাম দেই গাইজ কেনেকুৱা মানে ফিলিংছ লাগিব আপোনালোকৰ বৰ হৰামী অ' হেল্ল' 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 অ' বাইদেউ বাইদেউ অ' বাইদেউ আহাচোন ইফালে দে এইটো
Oke. Uff, dekhay na bolo. Dekhabai na bolo mane last kore degel. Pura bhitor rumay degel, bhitorot bhitorot. Ha Bikash? Ha. Nulale re kon? Takai do. Bikashor loss. Bikashor lape ase kintu mor loss. Dekhay dekhabai na bolo apnar logo. Oh, banai. To Bikash to rasta samita Bikash to rasta kene gobor istrisua. Itu rasta mane nutun hobo Bikashor pura bhai bhai hobo aro. Ha? Nah, studio itu jam. Tamam slack, hah? Tamam slack. Bap re bap. Ini gua rasa boleh lagi sih, mana? Burukun ni dulu bal, kini tu burukun di kure boleh gol bal. So guys, sikin de rakho aro mane ene ko rasta aro bahut jabo lagbo gotai mane biya kyo bo aji milana hat khan mor ha rasta dekha nai ken ka to guys apnar gor phale ken ko banor poristhiti olo comment comment kor debo aro ekhinte bye bye eta ami naukata jam